থাকে না নাই গুরু আর শিষ্য তো একেলগে থাকে না নাই না না থাকে না অকলে গুরুই চলে নাকি নাই তার লগত কি থাকে শিষ্য থাকে শিষ্য থাকে থাকে না নাই নিশ্চয় থাকে তো একদিন গুরু আর শিষ্য কি করিলে একদিন বাহিরত ঘুরি বলে গল তেলতে রাওনা করি থাকে বাহিরত থাকে না নাই থাকে এটা জায়গা তো না থাকে কিবা একটা জায়গা তেলকে গই আছে যোৱাতে যোৱাতে ধৰক চাপোজ গুৱাহাটীত যায় আছে তেওঁলোকে গুৱাহাটীত ৰাওনা কৰিছে গুৱাহাটী এনেকুৱা এটা ঠাইত তেওঁলোকে তাতে যাব তাতে তেওঁলোকৰ কিবা এটা প্ৰগ্ৰাম আছে তো বৰপেটাৰ পৰা ৰাওনা আৰম্ভ কৰিলে সেই সময়ত গাড়ী নাছিল পেডেল মাৰি মাৰি যায় আছে খোজকাঢ়ি যায় আছে যোৱাতে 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 মোটামুটি ধৰক ৰঙিয়া পাইছে কি পাইছে ৰঙিয়া ৰঙিয়া ৰঙিয়াৰ পৰা কি পাইছে বাইহাটা চাৰিআলি বুলি ধৰক গুৱাহাটী পাবই পৰা কিন্তু গুৱাহাটী পোৱা নাই কিন্তু বাইহাটা চাৰিআলি যাই কেনে পুৰা অন্ধকাৰ হৈ গৈছে সেইজন ব্যক্তি যাব পৰা নাই তো যেতিয়া অন্ধকাৰ হৈ গ'ল সেই সময়ত সেই এৰিয়াত এতিয়া ঘৰ বিচাৰি আছে ঘৰ আৰু বিচাৰি পোৱা নাই ঘৰ বিচাৰি পোৱা নাই তো পিছত দেখা পালে যে ছাইটত সেই ছাইটত এটা সৰু ঘৰ আছে মানে গোটেইখিনি এৰিয়াটো হ'ল পথাৰ তাতে ইমান ঘৰ বাৰী নাই খালি পথাৰে পথাৰ পুৰা একেবাৰে পথাৰ তো সেই পথাৰখনত সৰু এটা ঘৰ পালে সেই ঘৰৰ ওচৰত গ'ল আৰু সেই ঘৰখনৰ ওচৰত যাই কেনে দৰ্জাত কি কৰিছে নক কৰিছে আৰু সেই ঘৰৰ পৰা মানুহ এজন মতা মানুহ ওলাই আহিছে তো ওলাই অহাৰ পিছত কৈছে যে আপোনাক কি সহায় কৰিব পাৰোঁ আৰু সেই গুৰুৱে কৈছে যে আপোনাৰ ঘৰত আহিছো এক গ্লাচ পানী খোৱাৰ কাৰণে কি খোৱাৰ কাৰণে পানী খোৱাৰ কাৰণে আমাক যদি পানী দিয়ে আমি ইমান দূৰৰ পৰা আহিছো ইয়াতে ঘৰ চৰ দেখা নাপালো তো আপোনাৰ ঘৰটোহে দেখা পালো সেইকাৰণে আপোনাৰ ঘৰত আহিছো অকণমান যদি পানী দিয়ে বহুত ভাল লাগিব তো সেইজন ব্যক্তি কৈছে আহক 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 বহক বহি কিনে তেওঁলোকক পানী দিছে পানী দিয়াৰ পিছত সেই সময়ত গুৰুৱে চিন্তা কৰিলে যে ৰাতিটো বহুত হৈ গ'ল এতিয়া আৰু কেনেকে যাওঁ তেতিয়া সেইজন ব্যক্তি ক'লে যে আপোনালোকৰ ইয়াতে আজি ৰাতিটো থাকি যাম আকৌ ৰাতিপুৱাতে গুচি যাম দিয়ক সোনকালে তো সেইজন ব্যক্তিয়ে কৈছে যে ঠিক আছে আপুনি ইয়াতে থাকক কাৰণ সেইজন ব্যক্তিৰ ভালো লাগিছে যে এনেকুৱা এজন মহান ব্যক্তি আমাৰ ঘৰত থাকিব তো থাকক তো তেখেতে কি কৰিছে বাৰান্দাত জাগাটো দিছে দিয়াৰ পিছত সেইজন সেই গুৰুৱে আৰু শিষ্যই থাকিল থকাৰ সময়ত সেইজন ব্যক্তি সুধিছে এই যে পথাৰ ইমানখিনি যে পথাৰ এই পথাৰখন কাৰ হয় সেইজন ব্যক্তিয়ে কৈছে এই পথাৰখন মোৰ হয় তো কিয় আপুনি খেতি বাতি কৰা নাই সেইজন ব্যক্তিয়ে কৈছে যে খেতি বাতি এইকাৰণেই কৰা নাই মোৰ কোনো অভাৱ নাই এইকাৰণে অভাৱ নাই মোৰ পৰিয়ালটো চলাওঁ মোৰ এটা কি আছে ম আছে আৰু সেই মই কি দিয়ে গাখীৰ দিয়ে বুজি পাইছেনে তাৰ মতে কি কৰে গাখীৰ দিয়ে আৰু সেই গাখীৰটো বিক্ৰী কৰি কেনে তাৰ সেই পৰিয়ালটো ধুনীয়া কৰি চলি আছে সেইকাৰণে কৈছে যে মোৰ কোনো এই খেতি বাতি কৰাৰ কোনো দৰকাৰ নাই নাই মোৰ আৰামছে পৰিয়ালটো চলি আছে চলি পিছত সেই গুৰুৱে আৰু শিষ্যটো একো ভাবা নাই তো গুৰুৱে কৈছে যে ঠিক আছে বঢ়িয়া আপোনাৰ পৰিয়ালটো যদি এনেকে যদি চলি আছে তো ভালে তো ৰাতি ভালেখিনি ৰাতি হৈ গ'ল সেই সময়ত শিষ্যক কৈছে যে তুই এটা কাম কৰিব লাগিব খোৱাৰ সময়ত শিষ্যই কৈছে যে তুই এটা কাম কৰিব লাগিব আচ্ছা গুৰু কি কওক কি কৰিব লাগিব কওকচোন আপুনি যে তুই এনেকুৱা এটা কাম কৰিব লাগিব তেখেতৰ যে ম আছে সেই মহটো তুই লৈ যাই কেনে পাহাৰৰ পৰা পেলাই দি কেনে মাৰিব লাগিব বুজি পাইছেনে তেতিয়াই সেই শিষ্যই কৈছে হে প্ৰভু হে গুৰু আপুনি কি কয় আপুনিতো এনেকুৱা কথা বহুদিনতো কোৱা নাই আজি আপুনি কৈছে এই মহটো পাহাৰৰ পৰা পেলাই কেনে মাৰিব লাগিব এইটো ভাল হ'বনে বেয়া হ'ব কাম গুৰুৱে মানে সুধিছে গুৰুক সুধিছে হয় ভাল হ'ব তোক যিটো কৈছো সেইটো শুনা সঁচা কৰি সেই শিষ্যই কি কৰিছে সেই মহটো লৈ যায় পাহাৰৰ কাণ্ডাত লৈ ধাক্কা মাৰি কেনে পাহাৰৰ পৰা পেলাই দিছে এতিয়া মহটো কি হৈ গ'ল মৃত্যু বৰণ কৰিব লাগা সেই ৰাতি কি কৰিছে গুৰুৱে আৰু শিষ্যই ৰাতিৰ গাই গুচি গৈছে ৰাতি আৰু সেই ৰাতিপুৱা আৰু সেই মালিক যি ঘৰৰ বাকীটা হ'বলৈ আৰু দেখা নাই
যে ঈশ্বৰ আৰু গুৰু খুব গল বিচাৰি নাপায়। তো যিয়ে নহওক তেওঁলোকে ৰাতিৰ মাজতে গুচি গল। তাৰপিছত ৰাতিপুৱা যেতিয়া হৈছে সেই ঘৰৰ মালিকে সেই মঠো বিচাৰি আছে, এতিয়া মঠ আৰু বিচাৰি পোৱা নাই। ক'ত গল, ক'ত গল, ক'ত গল, ক'ত গল।